Hello everyone, welcome to my channel. আজি মই মূলাৰ সালাড বনাব ওলাইছো। এই মূলাৰ সালাড কেনেকৈনো বনাও আপোনালোকে চাওক। প্ৰথমে মই ভালদৰে মূলাৰ বাকলিখিনি গুচাই লম। বাকলিখিনি গুচোৱাৰ পিছত এতিয়া মই মূলাকেইটা ভালদৰে পানীত ধুই লৈছো। এতিয়া মই মূলাকেইটা মিহি মিহিকৈ কাটি লম। মূলাখিনি কাটি লোৱাৰ পাছত মই অলপমান নিমখ দি ভালদৰে মিহলি কৰি আধা ঘণ্টাৰ বাবে ঢাকি থম। আধা ঘণ্টা হৈ গৈছে। এতিয়া মই মূলাখিনি পানীৰে আকৌ এবাৰ ভালদৰে ধুই ল'ম যাতে নিমখখিনি গুচি যায়। ইয়াৰ পিছত মই কেইপাতমান বৰমা ধনিয়া কাটি দিছোঁ আৰু 5টামান জলকীয়া কাটি দিছোঁ। তাৰ পিছত মই ভাজি থোৱা তিলখিনি অলপমান গুৰি কৰি লৈ সালাডখিনিত ঢালি দিছোঁ। আৰু সোৱাদ অনুযায়ী নিমখ অলপ দিছোঁ। অলপমান চাট মছলা দি মূলাখিনি ভালদৰে মিহলি কৰি দিছোঁ গোটেইখিনি সামগ্ৰীৰ লগত। অলপমান জলকীয়াৰ গুড়ি দি নেমুৰ ৰস অলপ চেপি সালাডখিনি ভালদৰে মিহলি কৰি দিছোঁ। এয়া মোৰ মূলাৰ সালাড ৰেডি হৈ গৈছে। আপোনালোকেও এদিন এনেদৰে বনাই খাব আৰু মোক কমেণ্ট কৰি জনাব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।